বঢ়িয়া ফ্ৰেম আহি আছে দেই। সেই গছকেইডাল দেখিছ, তাৰ মাজেৰে কি ধুনীয়া ফ্ৰেম আহি আছে। আহ আহ কামত লাগিল। এই ফাকটোপা ল'লে ভাল হ'ব। সেই গছৰ মূৰাটো চাই আছো। তাত বেয়া নাহিব। বতৰটো ডাৱৰীয়া হ'ল, বেয়া হ'ল ন? পোহৰটো কমি আছে যে। একো নাই, কালাৰ মিলাম নহয়। জাকাচ বনাই দিম। তোৰ চেনেলটো মনিটাইজ হ'ল ন? হেই নাই ৰ, এইবাৰ এইটো ভিডিঅ' ভাইৰেল হ'ব দে। চেনেল চেলা মনিটাইজ কৰিহে। চেনেলটো মনিটাইজ হ'লে পইচা কিন্তু মোকো লাগিব দে ভাই, এনেই তোৰ লগত কষ্ট কৰি থকা নাই। আৰে দিম দে, তোক নিদি কাক দিম, লাগেতো ভাই। সময়ত চাম নহয় চুটিয়া। বাকীখিনি শ্বট কেতিয়া ল'বি? কিয়, আমি তাত লৈ অহা নাছিলোঁ আগতে। চৰটো লওঁ আকৌ, কি কৰি আছ? ৰ ৰ, গোটেইকেইটা চৰাই অহা নাই, চৰাইকেইটা ৰোৱা নাই নহয়, উৰি যায়গৈ। তাকেই অলপ কষ্ট হ'ব, এটা চৰ্টতে ল'ব লাগিব, সেইটো কাৰণেতো দিগদাৰ হৈছে না। গম পাইছোঁ গম পাইছোঁ। সেই ইয়াত দেখিছনে আকৌ উৰি যায়গৈ। জুম কৰচোন, জুম কৰ। এই আৰু জুম নহয় ৰ, চালা চালিয়া ফুটে চাইছে দেই। হয় নেকি? তই চা নিজে। বাকীখিনি ফুটেজ ইয়াৰ লগত লগ লগাই দিলে কাম শেষ। চৰাইকেইটা পইচা লৈ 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 পৰিব ৰ, পৰিব ৰ। এই বাকী দুটা চৰাই আকৌ গুচি গ'ল দেখিছেনে? আকৌ গুচি গ'ল বে। তাকে ৰ, সেইকেইটাও ল'ব লাগে। সেইকেইটা আকৌ আহিছে, লৈ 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 লৈ। ঘৰটো ফুটেজ ল'বি কেনে আজি আবেলি আকৌ? তাকে, আজি আবেলি যাম, বুজিছ? সোনকালে ল আকৌ, কাইলৈ কিন্তু মই নোৱাৰিম। তাকে, সেইকেইটাও মিন হৈ আছে বি, আজি যাব লাগিব সময়লৈ। আবে যা না বে, আমি কাম করে আছো, তো যা শুন, যা তো যা, ফালতু কইন থাক, যা। হয় বে, আবে যা যা যা, ফালতু কইন থাক। চালা কৰ পৰা কিছুমান ফটো আহে দেই, এই বেঙাটো চালা এইখিনি সময়তে আহিব পাৰেনে? গোটেই শ্বটটো শেষ কৰি পেলালে। আকৌ ল'ব লাগিব এতিয়া। দে দে ল আকৌ। ধেই, একেটা কামকে কৰি থাকি ভাল নালাগে নহয়। ঐ, কিবা এটা শুনিছানে তই? তাকেতোন, কাৰোবাৰ কিবা হৈছে নেকি? জানো, বলচোন বল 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 বল। আপোনালোকে দেখিবলৈ পাইছে পানীৰ মাজত এজন যুৱক, আপোনালোকে দেখিবলৈ পাইছে এইজন যুৱক, তেওঁ বচাবলৈ চেষ্টা কৰি আছে নিজকে, তেওঁ কেনেকৈ পানীত পৰিলে আমি নাজানো। আপোনালোকে দেখিবলৈ পাইছে, চাওক এইজন যুৱক, চাওক এইজন, এইজন পানীত হাত ভৰি মাৰিছে, আপোনালোকে দেখিবলৈ পাইছে, চাওক চাওক চাওক। ভালদৰে আপোনালোকে দেখিছে, আপোনালোকে যদি ভিডিওটো চাই ভাল পাইছে, লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিব নাপাহৰিব। তেওঁ পানীৰ মাজত কেনেকৈ পৰে আমি কোনেও গম পোৱা নাই, তেওঁক চাওক, তেওঁ সাঁতুৰিব নোৱাৰে,
আমি গম পাইছো ইতিমধ্যে তেওঁ দেখিবলৈ পাই সবেই ভাল পাইছে গম পাইছো, মই লাইভ দেখুৱাই আছো আপোনালোকক। যদি ভিডিওটো চাই ভাল পাইছে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিব নাপাহৰিব। কেনেকৈ পানী পৰিল কোনেও গম পোৱা নাই, এয়া তেওঁ মুখেদি মাতিবও নোৱাৰে। মই এয়া আকৌ বচাবলৈ আছে, তেওঁক চাওক আপ্ৰাণ চেষ্টা চলাই আছো, তেওঁক আপ্ৰাণ চেষ্টা চলাই আছো, তথাপিতো তেওঁক পৰা নাযায়, তেওঁক পৰা নাযায়। আপোনালোকে দেখিবলৈ পাইছে এয়া আকৌ পানীৰ মাজত তেওঁ কেনেকৈ গুচি গ'ল আপোনালোকে দেখিছে। মই সৰু হৈ আছোঁ, ইমান ডাঙৰ এটা মানুহক মই কেনেকৈ বচাওঁ আপোনালোকে চাওক। তেওঁ মুখেদি মাতিবও নোৱাৰে, কথাও ক'ব নোৱাৰে, কেনেকৈ পানীত পৰিল কোনেও নাজানে। এই পুলটো দেখাতহে পাম কিন্তু বহুত দ আছে। আপোনালোকে দেখিব পাইছে তেওঁ পানীৰ মাজত চটফটাই আছে, আপোনালোকে দেখিবলৈ পাইছে তেওঁ অকলে অকলে এয়া পানীত পৰি আছে, মুখেদি মাতিবও নোৱাৰে। মই এয়া আকৌ দেখুৱাইছোঁ, এয়া পানীৰ মাজত আছে, তেওঁ দেখিব পাৰিছে। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিব নাপাহৰিব। দেখিছে অকলে অকলে তেওঁ পানীৰ মাজত ডুবি আছে, তেওঁৰ এতিয়া কি হয় কোনেও ক'ব নোৱাৰোঁ, তেওঁক বচোৱাৰ কোনো মানুহ নাই, তেওঁৰ মুখেদি মাতিবও নোৱাৰে। আপোনালোকে চাই থাকক ভিডিঅ'টো, আকৌ পানীৰ ভিতৰত সোমাই গ'ল, তেওঁ এতিয়া মৰিব লৈছে, তেওঁৰ কি হয় এতিয়া একো ক'ব পৰা নাই, তেওঁক আকৌ বচাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে দেখিছে পানীৰ ঘৰতে তেওঁক আকৌ লৈ গ'ল, ধৰিব পৰা নাই, তেওঁক বচাবলৈ পৰা নাই, এতিয়াও বচাব পৰা নাই, তেওঁক বচাবলৈ আপ্ৰাণ চেষ্টা কৰি থকা হৈছে। বহুত দুপৰীয়া এখন তেওঁ অকলে কেনেকৈ পানীত পৰিল আমি কোনেও ক'ব নোৱাৰিলোঁ, আমাৰ ঘৰতো দুখ নাই কাৰণ আমিতো তেওঁক পানীত তোলা নাই। ঐ কৌস্তভ, বঢ়িয়া কণ্টেণ্ট এটা পাই গ'লো দেই, ছাবস্ক্রাইবাৰ লগতে বহুত বাঢ়ি গ'ল।